ভয়াবহ আতঙ্কৰ মাজতে বাৰিষা পৰাৰ লগে লগে গৰাখহনীয়াৰ সন্মুখীন হৈছে ৰাজ্যবাসী। বৰপেটা জিলাৰ জোনিয়া আৰু কলগাছিয়াতো ভূতৰ ওপৰত দানৱ পৰাদি বেকিনৈত আৰম্ভ হৈছে তীব্ৰ গৰাখহনীয়া। ঘৰদুৱাৰ মাটি বাৰী সকলো হেৰুৱাই সৰ্বহৰা হৈ পৰিছে শতাধিক লোক। চুনামিৰ লেখিয়াকৈ বৃদ্ধি পাইছে বেকিনৈৰ জলপৃষ্ঠ। নিশাৰ ভিতৰতে সমষ্টিটোৰ কাউৰজাৰী গাঁৱৰ লেখিয়াকৈ কলগাছিয়াৰ বলাইপাথাৰ ইছব বজাৰত তীব্ৰ গৰাখহনীয়াৰ সৃষ্টি কৰিছে বেকিনৈয়ে। ইফালে সদ্যনিৰ্মিত ৰিংবান্ধৰ কাষেদি থকা দ ঠাইৰে ৰাতিৰ ভিতৰতে নতুনকৈ নৈৰ সুতি ওলাই বহুকেইখন গাঁৱলৈ বান গৰাখহনীয়াই সৃষ্টি কৰিছে তীব্ৰ ভাবুকিৰ। অঞ্চলের বেশিরভাগ জায়গা সতীর পাতার আমগুড়ি সোনপুর এই অঞ্চল হল নদীর কিন্তু যা গেছে। ওদিকে প্রত্যেক বছর এই বানপানি নিয়ন্ত্রণ নদীর গড়াখহনীয় নিয়ন্ত্রণ করার কারণে সরকারে ডাঙর ডাঙর অভিলক্ষী আসনি ঘোষণা করিলেও সেই আসনি আজি স্থানীয় প্রশাসন আর স্থানীয় যে জনপ্রতিনিধি এই জনপ্রতিনিধির সঠিকভাবে ব্যয় নকরার ফলত খরচ নকরার কারণে আজি তেওঁলোকে কি করেছে এই টকা সমুদায় টকা তেওঁলোকে লুটপাট করে খাইছে, যার কারণে আজি গড়াখহনীয়ার সমস্যা গড়াখহনীয়ার সমস্যা রয়ে আছে। প্ৰবল গৰাখহনীয়াই ভাবুকি কঢ়িয়াই অনাৰ ফলত এতিয়া শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ। ইতিমধ্যে গৰাখহনীয়াই কালৰূপ ধাৰণ কৰি উটুৱাই নিলে বহুকেইখন গাঁৱৰ অধিকাংশ। উল্লেখ্য যে এটা নিশাৰ ভিতৰতে গৰাখহনীয়াত নিশ্চিহ্ন হ'ল পাঁচটাকৈ পৰিয়ালৰ বাসগৃহ। আমার নদীও নাই, এরকম দুঃখ কষ্ট করি আমি। আমি একবার ধরুন মাইসে আমার এই কায়েম জায়গা মাইসে কই এবছর আমার মাটির সমিতি যা তার সব নদী নিয়ে গেছে গা। আমি হনকুন রম চরে আমি ওই মাছ টাছ মারি আমি সৃষ্টি বেশি আগে আমি টান টুন করে চলে খাইতেছি পরিয়াল লিয়া কিছু নাই আমার। গৰাখহনীয়াই আজুৰি নিয়া নৈপৰীয়া ৰাজ্যৰ ক্ষতিপূৰণৰ লগতে তেওঁলোকৰ উদ্ধাৰৰ বাবে এতিয়া নতুন চৰকাৰখনৰ ওপৰত আশাবাদী এইসকল দুৰ্ভগীয়া লোক। সৰ্বস্ব হেৰুৱাই পথৰ ভিকাৰীত পৰিণত হোৱা এইসকল ভুক্তভোগী ৰাইজে গৰাখহনীয়া প্ৰতিৰোধৰ স্থায়ী ব্যৱস্থা কৰিবলৈ দাবী জনাইছে চৰকাৰ তথা জনপ্ৰতিনিধিক। সৰু বজাৰৰ পৰা নদীৰ কাষেদি যিটো ৰাস্তা বান্ধিছে মাথাউৰি বান্ধিছে, কালি হঠাৎ ছয়টা চাৰে ছয়টা মান বজাত হঠাৎ পানী আহি সূতা এটা ওলাই তিনি চাৰিটা বাৰী নষ্ট হৈছে ভাঙিছে। অৱস্থা লয় আমাৰ এই বৰাইপাথাৰ চৰ অঞ্চলৰ মানুহৰ যাতে এটা উপকাৰ হয় সেইকাৰণে আমি বিলম্বে অনুৰোধ কৰোঁ। এতিয়া সকলোৰে মাথো এটাই প্ৰশ্ন, প্ৰতি বছৰে তীব্ৰ খহনীয়াত আশ্ৰয়হীন হৈ পৰা নৈপৰীয়া ৰাজ্যলৈ দৃষ্টিগোচৰ হ'বনে নতুন চৰকাৰৰ, নে প্ৰতি বছৰেই বাৰিষাৰ পূৰ্বে এনেদৰে চৰকাৰক কাকুতি মিনতিকে কৰি থাকিব লাগিব ভুক্তভোগী ৰাইজে। জনিয়াৰ পৰা শফিকুল হাছানৰ প্ৰতিবেদন, ইটিভি ভাৰত অসম।